বন্ধুৰ অকল স্বাগতম জানাইছোঁ অন্য এটা ভিডিঅ'লৈ। আৰু আজি বহুত দিনৰ পৰা আজি আমি ব্লগ বনাইছোঁ, মানে এইফালে আজি ৰবিবাৰ, এইকাৰণে আমি এটা ব্লগ বনাই আৰু ইনষ্টাত এটা ষ্টৰি দিছিলোঁ, এইটো হ'ল আমি ডিষ্ট্ৰিবিউশ্যন কৰিম কপছ এণ্ড ফ'ৰ মেনছ। আৰু এইফালে চাওক, ইও এটা ফ'ৰ মেনে দিয়কচোন, সেইকাৰণে মেংগ' জুচ খাই আছে এইফালে আমাৰ পাৰ্থ। আৰু এইফালে আমি বস্তু লৈ লৈছোঁ, আৰু আৰু বস্তু ল'বলৈ আছে, এতিয়া বৰ্তমান আমি যাই থাকোঁ। এইফালে গাইছ আমি কুকুৰ পালোঁ, ইয়াতে দিম আমি এতিয়া আমি এটা দিম ইয়াতে এক মিনিট কেছ খুলি লৈ যাওঁ। এইফালে এতিয়া আমি কুকুৰক দি দিলোঁ, কুকুৰবিলাকক দি দিলোঁ, এতিয়া আমি যাই থাকোঁ দেই। কাৰণ এই কুকুৰৰ পৰা বহুত ভয় হয়, আৰু বৰ্তমান আমি দি দিলোঁ, আৰু এতিয়া আমি আৰু বেলেগ কুকুৰ বিচাৰি যাওঁ। কুকুৰ আৰু আজি গাইছ হোমলেছ পিপল আমি বিচাৰি পোৱাই নাই, কাৰণ গম নাপাওঁ কি হৈছে, সেইকাৰণে এইফালে এতিয়া আমি কুকুৰক দিলোঁ আৰু বিচাৰোঁ ৰ'ব। এতিয়া আমি বৰ্তমান আমি যাই আছোঁ, এইফালে খাই আছে, এতিয়া আমি যাওঁ আৰু কেইটামান বস্তু আছে এইখিনিও দি আহোঁ। মৰম দি নকৰিব, কুকুৰৰ নিচিনা বিস্কুট দুটাই খায় এই কুকুৰে না কিয় তহঁতে কচোন। আৰু এইফালে আমাৰ পাৰ্থ আজিকালি জিম কৰিছে, বডি বডি ওলাইছে, জিম কৰিছে, জিমৰ ফাটি গ'ল জানে কি বডি, ৱা পাৰ্থ বডি। এইফালে আমাৰ পাৰ্থ খাই আছে বিস্কুট, বিস্কুট খাই আছে। এতিয়া আমি এজন দুজন মানুহক দিওঁ আৰু আৰু এইফালে খাইছোঁ। আমি পুলিচজনক জানিছে, পুলিচজনে সুধিছিল তোমালোকে কি কৰিছে, আমি এনেকৈ ক'লোঁ আৰু পুলিচজনে গাইছ আমি মানুহজনকো দিলোঁ, সেইফালে আমাৰ পাৰ্থ ধুনীয়াকৈ একদম ভিডিঅ' বনাই দিছে, মানুহজনক দিলোঁ এই সেইফালে ইমান ধোৱা দিছে। আৰু আমি মানুহজনক দি আহিলোঁ, এতিয়া আমি আৰু দুটামান কুকুৰক দি আহোঁ। আৰু এইফালে বাজি আছে, আৰু এইফালে বাজি আছে 5:40, এতিয়া আৰু দি আহোঁ আমি। আৰু আপোনালোকে ভিডিঅ'টো চাব সোমবাৰ বা মঙলবাৰে, আমি আজি ৰবিবাৰ, ৰবিবাৰে আমি শ্বুট কৰি আছোঁ ভিডিঅ'টো। আৰু এইফালে আৰু পুলিচজনে ক'লে কয় তোমালোকে বেলেগকো দিব পাৰিলা হয়, মানে আমি সকলোকে দিছোঁ আৰু তেওঁলোককো দিছোঁ, কাৰণ তেওঁলোকে ইমান কষ্ট কৰি থাকে, সেইকাৰণে তেওঁকো দিলোঁ। আৰু ইফালে এতিয়া আৰু এজন বা দুজন মানুহক দিওঁ, আৰু লগতে কুকুৰকো দুটামানক দি আহোঁ। আৰু গাইছ আজি ব্লগটো ইমান এটা ভাল ব্লগ হোৱা নাই মই জানো, কাৰণ আজি এটা নৰ্মেল ব্লগে বনাইছিলোঁ। আৰু ইফালে আমাৰ এই দুটা অলপমান পাগল টাইপৰে হৈছে দিয়কচোন। আৰু ইফালে ইমান মানে কিবা জ্বলাইছিল থাকে, ইমান ধোঁৱা গোটে কাল আহি গৈছে। আৰু ইফালে আমাৰ চাওক ব্ৰিজখন, মালিগাঁও ব্ৰিজখন চাওক পূৰা হ'লেই বুলি ক'ব পাৰি। তো গাইছ এতিয়া বৰ্তমান আমি গৈ আছোঁ, আন্ধাৰো হ'ল, আৰু এতিয়া বৰ্তমান বাজি আছে 6:10, আৰু লাহে লাহে আন্ধাৰো হ'ব ধৰিছে। আৰু এতিয়া সকলোকে দিয়াও হ'ল, আমিও খালোঁ, এতিয়া আকাশ দিব গ'ল, আৰু আমি দুটা এতিয়া বৰ্তমান গৈ আছোঁ।